নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জানাইছো টেক মিথুর আজিৰ দিনটোৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ লৈ আৰু আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅটোত আপোনালোকৰ বাবে লৈ নিছো এটা খুবেই ভাল খবৰ আৰু আজিৰ এই ভাল খবৰটো আপোনালোক ৰাজ্যবাসীৰ প্ৰত্যেকজন ব্যক্তিৰ বাবে খুবেই লাগতিয়াল গতিকে ভিডিঅটো শেষলৈকে চাই থাকিব চেনেলত যদি আপোনালোক নতুন হয় চেনেলটো সাবস্ক্রাইব কৰি এই চেনেলৰ একো একোজন মূল্যৱান সদস্য হবলৈ নাপাহৰিব তেন্তে আৰম্ভ কৰিছো দৰ্শকসকল মন কৰিব আপোনালোকে সুখবৰ হাক পালে এতিয়া ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য আৰু আপোনালোকৰ 135 টকা হ্ৰাস পালে বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য যিসকলে বাণিজ্য ক্ষেত্ৰত ব্যৱহাৰ কৰে ডাঙৰ চিলিণ্ডাৰ অৰ্থাৎ 19 কেজি বাণিজ্যিক চিলিণ্ডাৰত 135 টকা এতিয়া হ্ৰাস হৈছে কমিছে দিল্লীত প্ৰতিটো 19 কেজি বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 2219 টকা হৈছে আৰু লগতে দৰ্শকসকল মন কৰিব আপোনালোকে পূৰ্বতে ইয়াৰ মূল্য আছিল 2354 টকা আৰু এতিয়া কমিলে লগতে কলিকতাত প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য 2306 টকাৰ পৰিৱৰ্তে 2171.50 টকা হৈছে আৰু মুম্বাইত 2507 টকাৰ পৰিৱৰ্তে প্ৰতিটো চিলিণ্ডাৰৰ মূল্য এতিয়া 2373 টকা হৈছে গতিকে বাণিজ্যিক চিলিণ্ডাৰসমূহৰ দাম কমিছে যিবিলাক আমাৰ ৰেষ্টুৰেণ্ট হোটেলত ব্যৱহাৰ কৰা হয় সেইবিলাক চিলিণ্ডাৰৰ দাম কমিছে গতিকে খুবেই ভাল খবৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব